সুদূৰ অষ্ট্ৰিয়া আৰু অষ্ট্ৰেলিয়াৰ পৰা নগাঁৱৰ পুৰণি গ্ৰামত বিয়া খাবলৈ আহিছে দুগৰাকী বিদেশী পৰ্যটক। প্ৰকৃতাৰ্থত তেওঁলোকে আহিছিলে কাজিৰঙা আৰু অসমৰ বিভিন্ন যি প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ, আৰু তেওঁলোকে আহি অসমৰ বিয়া চাবলৈ মন কৰিছিলে। আৰু আমাৰ পুৰণি গোদামৰে এগৰাকী সুসন্তান প্ৰাঞ্জল শইকীয়া, তেওঁ লৈ আহিছে বৰ্তমান পুৰণি গোদামলৈ। পুৰণি গোদামৰ পুৰণি গোদাম কলিতা চুকৰ পানীগাঁও বৰপানীগাঁও কলিতা চুকৰ পাৰ্থপ্ৰতিম ভূঞা নামৰ এইগৰাকী যুৱকৰ বিয়া খাবলৈ আহিছে। মই প্ৰথমেই এগৰাকী পৰ্যটকক জানিব চেষ্টা কৰিম। ইউ আৰ কামিং ফ্ৰম অষ্ট্ৰিয়া? I'm coming from Austria, from the southeast, at the border with Slovenia and Hungary. Okay. And what do you want to talk about Assamese culture and Assamese natural beauty? Yeah. We enjoyed our trip enormously. It was very interesting, and so many variations of culture, of tribes, of landscape, of animals. We were just enthusiastic about it, and we will certainly come back. And this is your first time in India? It's my first time in Assam. Okay. In India, I've been about 15 times. 15 times. Yeah. And today, visit the Assamese marriage. Yes. What do you want to talk about? That's very interesting for us because it's so different. And we love to see all the beautiful ladies and all the gentlemen sitting out there and doing their prayers and things. It's very interesting for us. We are just sorry that we can't see the bride. But we give our felicitations to the groom and we wish him all the best for his marriage. তেওঁলোক যথেষ্ট সুখী, যিগৰাকী দৰা আৰু ইয়াত যি তেওঁলোকক সম্বৰ্ধনা জনাইছে। ইউ আৰ কামিং ফ্ৰম অষ্ট্ৰেলিয়া এণ্ড নাও ইউ আৰ ষ্টেইন ইউ এছ এন? Yes, I was born in Australia, but I have spent many years now in the United States and I work for an international organization. And traveled widely. India is one of my favorite places to visit, and Assam is particularly beautiful. We enjoyed. This is your first time visiting Assam, or this area? Yes, it's the first time I've come to this region, and it's gorgeous. The people are just so welcoming and friendly, and the scenery is beautiful. We love the animals, we like the food, and our culture. And the culture, it was I'm blown away. And what do you say about the Assamese marriage tradition? Yeah, today you visit this marriage function. His marriage. Oh, the marriage. Yes. Well, this is a very exciting day for our guide's cousin, and we wish him all the best for his future life with his new wife. And it's very exciting to come at a time of special celebrations in the family. আৰু মোৰ লগত প্ৰাঞ্জল আছে। প্ৰাঞ্জল, তেওঁলোক কেইদিনৰ বাবে আহিছে? তেওঁলোকে টোটেল 21 দিনৰ কাৰণে আহিলে। তেওঁলোকে টুৰটো ষ্টাৰ্ট কৰিলোঁ আমি গুৱাহাটী এয়াৰপৰ্টৰ পৰা অৰুণাচল হৈ জিৰ' গ'লোঁ, মাজুলী গ'লোঁ, নাগালেণ্ড গ'লোঁ। তেওঁলোক বহুত হেপ্পী নাগালেণ্ডৰ হৰ্ণবিল ফেষ্টিভেল চাই, আৰু আমাৰ কাজিৰঙাৰ পৰা আমি আহি আছোঁ। এতিয়া আমি তেওঁলোকক ড্ৰপ কৰিব গৈ আছোঁ, মানে ৰাস্তা যাব হয় ঘূৰি যাব। আৰু মই ভাবিলোঁ কি, কিয়নো মোৰ কাজিন হয় পলৰ বিয়া, অলপ তেওঁলোকে বহুত ভাল পাইছে। আৰু তেওঁলোক ফটোগ্ৰাফাৰ হয় স্পেচিয়েলি, তেওঁলোকে হয় একচুৱেলি কালচাৰ ফটোগ্ৰাফাৰ হয়, আৰু তেওঁলোকে ভাল পাইছে, বহুত ভাল পাইছে। দুয়োগৰাকীয়ে ফটোগ্ৰাফাৰ হয় ভাল, আৰু তেওঁলোকে অসমৰ যিসমূহ স্মৃতি তেওঁলোকে সাঁচি লৈ যাব। অসমীয়া বিয়া কিদৰে, তেওঁলোকে অসমৰ সেইসমূহ অসমীয়া সংস্কৃতিৰ সেইসমূহ স্মৃতি তেওঁলোকে সাঁচি লৈ যাব তেওঁলোকৰ কেমেৰাত। মই পল আছে পাৰ্থপ্ৰতিম ভূঞা। পল, ইয়াতকৈ ডাঙৰ উপহাৰ বিয়াত হ'ব নোৱাৰে আৰু? নাই নাই নোৱাৰে, ভাল লাগিছে। তেওঁলোক আহিছে, মোক আশীৰ্বাদ দিছে, গোটেই ভাল লাগিছে। আজি আজি জোৰোণ, ইতিমধ্যে জোৰোণ যাবলৈ সাজু হৈছে, কাইলৈ বিয়া। কিন্তু তেওঁলোকে অসমীয়া যি সংস্কৃতি সেয়া দেখি গ'ল, আৰু মাতৃ আছে পলৰ, তেওঁ এগৰাকী শিক্ষয়িত্ৰী। কি ক'ব, কেনেকুৱা, কি বুলি ক'ব? মোৰ বহুত ভাল লাগিছে, এনেকুৱা এটা উপহাৰ আমি পাম বুলি কেতিয়াও ভবা নাছিলোঁ। তথাপিতো প্ৰাঞ্জল শইকীয়াই মোৰ ভাগিন, তেওঁ আজি এসপ্তাহ 15 দিনৰ আগতেই মোক কৈছিলে মামী আহিব বুলি, ফৰেনাৰ দুগৰাকী আহিব, তেওঁলোকে আমাৰ জোৰোণ চাব, সেইকাৰণে আমাক প্ৰস্তুত হ'বলৈ কৈছিলে। ময়ো তেনেকৈ প্ৰস্তুত হৈছিলোঁ, ভাল লাগিছে, বহুত ভাল লাগিছে। এনেকুৱা উপহাৰ সচৰাচৰ মানুহে নাপায় আৰু মোৰ, সেইকাৰণে ভাল লাগিছে। মই দেখুৱাইছোঁ নগাঁৱৰ পুৰণি গোদামৰ বৰপানীগাঁৱৰ এখন বিয়াৰ পৰা, য'ত দুগৰাকী বিদেশী পৰ্যটকে অসমৰ বিয়া চাবলৈ আহিলে, আৰু অসমৰ সংস্কৃতিক লৈ, অসমৰ সভ্যতাক লৈ, অসমৰ যি প্ৰাকৃতিক সৌন্দৰ্য সকলোতে সকলোৱে মোহিত কৰিছে এইসকল বিদেশী পৰ্যটক।